নমস্কাৰ বন্ধুসকল, মই গগন আৰু আপোনালোকে চাইছে গগন লাইফ ওৱান। আজি আপোনালোকক চিম্পল এটা টিপছ দিম, আপোনালোকে সকলোকে চাবই স্কিপ নকৰাকৈ চাব ভিডিঅ'টো। আৰু গগন লাইফ ওৱানৰ যিসকল নিউ হৈছে তেওঁলোকে আমাৰ চেনেল ছাবস্ক্ৰাইব কৰিব, কাষত থকা বেল আইকনটো দবাই দিব যাতে আমি আপলোড কৰি থকা ভিডিঅ'সমূহ পোনপটীয়াকৈ পায়। চিম্পল টিপছ সকলোৰে কাৰণে প্ৰয়োজন। আমি হাত মজবুত কৰাৰ দেখুৱালোঁ, পেটটো কম কৰাৰ দেখুৱালোঁ পাৰ্ট ওৱান পাৰ্ট থ্ৰীকে। আজি আমি আপোনালোকক দেখুৱাম ভৰিটো কেনেকৈ আমি মজবুত কৰিব লাগে। চিম্পল টিপছ আপোনালোকক দেখুৱাম, স্কিপ নকৰাকৈ চাব, শেষলৈকে চাব। আমি প্ৰথমতে ভৰিটো আমি আমি ভৰিটো আমি মজবুত কেনেকৈ কৰিব লাগে আমি দেখুৱাম। ভৰিটো আমি সেনেকৈ সমানকৈ ধৰিলোঁ, অলপ বোকা হৈ আছে, আমি নিৰ্দিষ্ট পৰিমাণ এনেকৈ ল'লোঁ। লৈ মেলি আমি এনেকৈ বহিলোঁ এনেকৈ 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 12, 13 এনেকৈ আমি হিচাপ কৰিম। 20 times হৈ থাকিম, এইটো মষ্ট টান হৈ থাকিব, টান হৈ যাব। ইয়াত কোনো আমি আজি আমি ইয়াত কোনো আমি বেলেগ হেৰি লোৱা নাই, অকল জাষ্ট আমি নিজৰ শৰীৰটোৰে কেনেকৈ টান কৰিব পাৰি বেছিকটো আপোনালোকে দেখুৱাইছোঁ ইয়াত এই ভিডিঅ'টোত। তেনেকৈ তেনেকৈ আপোনালোকে এবাৰ কৰিব, তেনেকৈ বহিব, 1.5 feet বহল কৰি ল'ব ভৰিটো। তেনেকৈ বহিব, এনেকৈ বহিব 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 12 এনেকৈ আপোনালোকে 20 times কৰিব। আৰু আমি তাৰ চাইডৰ পৰা দেখুৱাইছোঁ আপোনালোকক, আৰু ভিডিঅ'টো স্কিপ নকৰি চাব, শেষলৈকে চাব যাতে আপোনালোকে কৰিব পাৰে আৰু এই ভিডিঅ'টো চাই যাতে আপোনালোকৰ লাভ হয়। চাব এইটো 1, 2, 3 এনেকৈ থাকিব। আৰু বন্ধুসকল, এই ব্যায়ামটোৰ এটাই আমাৰ উপকাৰী, আমি কাৰণ আমি যিহেতু মাৰ্চেল আৰ্টৰ খেলুৱৈ হয়, মাৰ্চেল আৰ্টৰ প্লেয়াৰ হয়, আৰু মাৰ্চেল আৰ্ট কি হয় হাত ভৰিব যাতে টান লাগে। আমি কিকটো মাৰোঁতে আমাৰ যেতিয়া কিক কোনোবাই মাৰিব, যেতিয়া আমাক কিকটো ইয়াত মাৰিলে, সেই কিকবোৰ মাৰিলে আমি কি কৰিব চেপ কি কয় দুখ পাওঁ, কিন্তু সেই এইবোৰ ব্যায়ামবোৰ কৰি থাকিলে আমাৰ সেই দুখ পোৱাবোৰ কমি যায় আৰু মাংসপেশীবোৰ আমাৰ টান হৈ গৈ থাকে। এটা দিলোকে অন্য এটা টিপছ আপোনালোকে এতিয়া দেখুৱাম, চাই থাকিব, স্কিপ নকৰাকৈ চাব। দুটা টিপছ আপোনালোকে দিম, ষ্টেপ টু এইটো এনেকৈ কৰিব, এইটো এইটো দুইটা ভৰি এইটো এনেকৈ দিলোঁ আমি ইয়াত মাটি নলগাকৈ দিলোঁ, সেইটো এইটো আমি কৰিলোঁ এনেকৈ এনেকৈ থাকিব আপোনালোকে 1, 2, 3, 4, 5, 6, 7, 8, 9, 10 এনেকৈ আপোনালোকে মিনিমাম 20 times থাকিব। এইটো চাব কেনেকৈ ক'লোঁ, মাটিত লাগিব নালাগে, এইটো টান হ'ব তেনেকৈ ফ্ৰণ্টৰ পৰা দেখুৱাইছোঁ। বন্ধুসকল কৰিবলৈ চেষ্টা কৰিব, এইটো সাধাৰণ মাৰ্চেল নজনা মানুহ নজনা ব্যক্তিৰ কাৰণে যথেষ্ট প্ৰয়োজন আছে এই ব্যায়ামটো। চিম্পল ব্যায়াম, জাষ্ট আপুনি মৰ্ণিং ৱাক কৰোঁতে কৰিব পাৰে, আপুনি ঘৰত থাকোঁতে কৰিব পাৰে, শোৱাৰ আগত কৰিব পাৰে, শুতে কৰিব পাৰে, ইজি কৰিব পাৰে, এইটো চাব ইজি এনেকৈ চেক কৰি ৰাখিব। মই জাষ্ট আপোনালোকক চিম্পলটো দেখুৱাইছোঁ আৰু ইয়াত বিভিন্ন প্ৰণালীত কৰা হয়, পৰৱৰ্তী ভিডিঅ'ত আমি আপোনালোকক দেখুৱাম। চাই থাকিব আমাৰ গগন লাইফ ওৱান চেনেলটো, আৰু যিসকল নিউ ভিউয়াৰ্ছ আছে তেওঁলোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব যাতে আমি আপলোড কৰি থকা ভিডিঅ'সমূহ পোনপটীয়াকৈ পাবৰ কাৰণে, পোনপ্ৰথমে পাবৰ কাৰণে বেল আইকনটো ক্লিক কৰি থৈ দিব যাতে ন'টিফিকেশ্যনবিলাক পোনপটীয়াকৈ পায়। আমি পুনৰ পৰা দেখুৱাইছোঁ যাতে ন'টিফিকেশ্যনবিলাক পোনপটীয়াকৈ পায়। আমি পুনৰ পৰা দেখুৱাইছোঁ, টাচ হ'ব নালাগে মাটি, গ্ৰাউণ্ডত টাচ হ'ব নালাগে, এনেকৈ তেনেকৈ এনেকৈ 1, 2, 3 আপোনালোকে 20 times কৰি পেলাব। তাৰপৰা এইবোৰ এই বন্ধুসকল আপোনালোকে আমাৰ ভিডিঅ'টো সকলোকে চোৱাৰ বাবে আনটোক ধন্যবাদ জনালোঁ, আৰু পৰৱৰ্তী ভিডিঅ'ত অন্য এটা মাৰ্চেল আৰ্টছৰ ছেল্ফ ডিফেন্স টিপছ লৈ আহিম। ত' ফ্ৰেণ্ডছ, বাই।